আজি কোনো এষ্ট্ৰলজিকেল ভিডিঅ' নহয় এটা সৰু কথা কেইদিনমান আগতে ফিল কৰিছিলোঁ আপোনালোকৰ লগতো যিহেতু সকলো কথা শ্বেয়াৰ কৰোঁ সকলো নহয় এনেকুৱা ধৰণৰ ফিলিংছবোৰ শ্বেয়াৰ কৰোঁ সেইটো কাৰণে ভাবিছোঁ অলপ কথা পাতোঁ কেতিয়াবা কি হয় ন আমি বহুত কাম মানুহে কি ক'ব ভাবিয়ে এৰি দিওঁ নাজানো প্ৰায় বহুত মানুহৰ এটা বয়সলৈকে হয় যে চিন্তা কৰে বা এটা বয়সলৈকে নহয় বহুতেতো বহুত বয়স হৈ যোৱাৰ পিছতো ভাবি থাকে যে মই এইটো কাম কৰিব পাৰিলোঁ কিন্তু মানুহে কি ক'ব সেয়ে সেই প্ৰশ্নটোৰ ক্ষেত্ৰতে আপুনি ধৰক বহুত কৰিবলগীয়া কাম একমাত্ৰ মানুহে কি কৰিব বা মানুহে কি ক'ব এইটো কাম কৰিলে বুলি ভাবি পেলাই ৰৈ দিয়া যায় গতিকে বহুত ক্ষেত্ৰত মানুহে কি ক'ব ভাবিয়ে আমি আমাৰ সপোন বা আমি আমাৰ ভালপোৱা কামসমূহ নকৰোঁ এতিয়া ভালপোৱা কামসমূহ কৰাৰ সময়ত সদায় দুটা স্থিতি চাব লাগে যে এই মোৰ ভালপোৱা কৰ্মটোৱে আনক ক'ৰবাত দিগদাৰ কৰিছে নেকি কাৰোবাক আঘাত সানিছে নেকি কাৰোবাৰ শাৰীৰিক হওক মানসিক হওক বা ক'ৰবাত নহয় ক'ৰবাত কোনোবা অসুবিধা হৈছে নেকি আৰু সেই মান ভালপোৱা কামটো কৰিলে মই কিমানখিনি ছেটিছফাইড হ'ব পাৰিম বা মোৰ কেৰিয়াৰত বা মোৰ জীৱনত কিবা অশুভ প্ৰভাৱ পৰিব নেকি এই দুটা ফেক্টৰ ভাবি যদি আমি বা সেই দুটা ফেক্টৰত বা যদি কাকো অসুবিধা নহয় বা আমাৰ মই ভালপোৱা কামখিনি কৰিলে মোৰ ভাল হয় বা আপোনাৰ ভাল হয় আপুনি ভাল পোৱা কামখিনি কৰিলে তেতিয়াহ'লে মানুহে কি ক'ব বৰ এটা ভাবি থকাটো যুক্তিকৰ নহয় বুলিয়ে মই ভাবোঁ কিয়নো মানুহৰ ক্ষেত্ৰত মানুহে আপুনি খুব যদি ভালদৰে চলিছে তেতিয়াও ক'ব শ্ব' অফ কৰিছে আৰু যদি ভালদৰে চলা নাই বা আপুনি ডাউন টু আউট হৈও চলিছে তেতিয়াও ক'ব চলিব নাজানে আৰু কিবা কাম কৰিলেও ক'ব আৰু নকৰিলেও ক'ব গতিকে মানুহৰ ধাৰণাটো এনেকুৱা যে সকলোৰে ক্ষেত্ৰতে মানুহে কি ক'ব ভাবি থাকিলে আমি বহুত ক্ষেত্ৰত বহুত পিছুৱাই থাকিব লগা হয় বিশেষত এতিয়াতো সকলো প্ৰফেশ্যনতে কম্পিটিশ্যন আহে বা ধৰক আপুনি কিবা এটা লাইনত কাম কৰি আছে আৰু আপোনাৰ ধৰক সমসাময়িকভাৱে বহুত কম্পিটিটৰ আহিছে গতিকে সেই ক্ষেত্ৰতো আনে কি কৰিছে আনে কেনেকৈ কাম কৰিছে বা আপুনি যিটো ধাৰাত কাম কৰি এতিয়ালৈকে উন্নতি কৰি আছে নিজৰ ধাৰাটো বাদ নিদি নিজৰ ধাৰাত কাম কৰক আনে কেনেদৰে উন্নতি কৰিছে কেনেকৈ কাম কৰিছে বা কেনেদৰে হঠাৎকৈ কাম তেওঁ বেছিকৈ পাইছে সেইটোত চিন্তা কৰাতকৈ নিজৰ ওপৰত ফ'কাছ কৰক কিয়নো হাতীটোৱে যেতিয়া ৰাস্তাত খোজকাঢ়ে তেতিয়া পিছফালে চিঞৰ বাখৰ পৰা মানুহ বেলেগ জন্তুবোৰ নেচায় বুলি কয় নিজৰ মনত ভাৱত গৈ থাকে গতিকে সদায় হাতীটোৰ নিচিনা হোৱাৰ চেষ্টা কৰিব লাগে দ্বিতীয়তে বিশেষকৈ বিশেষকৈ মোৰ ক্ষেত্ৰত মই এতিয়া নিজৰ উদাহৰণ দিয়ে কৈছোঁ যে কম্পিটিশ্যনৰ ক্ষেত্ৰত কেতিয়াও মই ধৰক এতিয়া আমি এষ্ট্ৰলজি সৰু মই আজি পোন্ধৰ বছৰ হৈ গ'ল কৰি থকা বহুতে বেয়া কমেণ্ট কৰে বা পেজতো বহুত বেয়া বেয়াকৈ লিখে বহুত মানুহ দেখিছোঁ যে মোক চিনিয়ে নাপায় মোৰ কাম কৰাৰ প্ৰচিডিও নাজানে একো নাজানে তথাপিও বেয়াকে লিখে তো মোৰ এটা কথাত হাঁহি উঠে যে তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ সেয়া তেওঁলোকৰ কৰ্ম তেওঁ কিমান সময় থাকিব পাৰে তেওঁ কিমান মানে টাইম আছে যে অকল মুখ বুলিয়েই নহয় বিভিন্ন ধৰণৰ ধৰক ফেচবুকটো উলিয়ালে ৰীলচ উলিয়াইছে উলিয়াই পেলাই কাক কেনেকৈ কমেণ্ট কৰিব পাৰি চাই যায় তেতিয়াহ'লে সেইটো তেখেতৰ চিন্তাধাৰা সেইটো মোৰ নহয় তেখেতৰ কৰ্মত তেখেতৰ তাত যাব ঘড়ী গতিকে কেতিয়াবা যদি আপোনাক বেয়া কমেণ্ট কৰিছে বেয়াকে চাইছে বা মানুহে বেয়াকৈ আপোনাক ভাবিছে তেতিয়াহ'লে গাত নলগাব তেখেতৰ কাৰণে তেখেতৰ তাত ঘূৰি যাবই কিয়নো বেয়া কমেণ্ট কৰা বেয়াকৈ ভা ভবা সেইটো তেওঁৰ চিন্তাধাৰা হয় আপোনাৰ নহয় গতিকে যিহেতু বেয়া চিন্তাধাৰা বেয়া কমেণ্ট হওক এইবোৰক লৈ পেলাই ভাবি থাকি নিজৰ কামত ফ'কাছ কৰক নিজে কেনেদৰে আগবাঢ়ি যাব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়ক আপোনাৰ আশে পাশে কোনে কি কাম কৰি আছে সেয়া ওপৰত গুৰুত্ব নিদি নিজৰ ওপৰত সদায় কনচেনট্ৰেট কৰক আনৰ ক্ষতি নকৰাকৈ নিজে কেনেদৰে আগবাঢ়ি যাব পাৰে তাৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়াটো দৰকাৰ আৰু বিশেষত একেবাৰে শেষত ক'ব বিচাৰিম যে এইটো ডাইলগডেই মই বেলেগত শুনিছিলোঁ সেইকাৰণে ক'লোঁ মানুহে কি চিন্তা কৰিব কি ভাবিব সেয়াও যদি ময়ে ভাবোঁ বা আপুনিয়ে ভাবি থাকে আপোনাৰ বিষয়ে কি চিন্তা কৰিব কি ভাবিব তেতিয়াহ'লে মানুহেনো কি কৰিব তেওঁলোককো নিজৰ কাম কৰিব দিয়ক আপোনাৰ ওচৰতো কাম কৰিবলৈ বহুত আছে গতিকে ইমান চিন্তা কৰিব নালাগে মানুহে কি ভাবিব নিজৰ ভাল পোৱাটো কৰক আনৰ ক্ষতি নকৰাকৈ কৰক আৰু নিজৰ সদায় ভাল হোৱাটো কৰক धन्यवाद